নহয় নেকি? যদি হয় তেতিয়াহ'লে তেওঁলোকৰ ল'ৰা ছোৱালীক শিক্ষাৰ পৰা কিয় বঞ্চিত কৰিছে বৰ্তমানৰ চৰকাৰখনে? ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ দিনত কোনো মুছলমানেই ডক্টৰ ইঞ্জিনিয়াৰ হ'ব পৰা নাই, হৈছে যদি তেওঁলোক অনাথ হৈছে, তেওঁলোক মুকলি আকাশৰ তলত থাকিবলগীয়া হৈছে। এই মন্তব্য এ বি এম চিৰ নেতাই গুৱাহাটী কপাইছে আৰু সেই সময়তে তেওঁ মন্তব্য কৰিছে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টাৰ্গেট কৰি লৈছে মুছলমানসকলক, উচ্ছেদ কৰা হৈছে মুছলমানসকলৰ ঘৰ। লৈ সবিশেষ হিমন্ত বিশ্বৰ চৰকাৰৰ দিনত মুছলমান ল'ৰা ছোৱালী ডক্টৰ ইঞ্জিনিয়াৰ হোৱা নাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক কটাক্ষ এ বি এম সুনেতাৰ। হিমন্ত চৰকাৰে মুছলমানৰ ল'ৰা ছোৱালীক অনাথহে কৰিছে, এই মন্তব্য এ বি এম সুনেতাৰ। তেওঁ কৈছে যে মুছলমান ল'ৰা ছোৱালী অনাথ হৈছে যেতিয়াৰ পৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰ গঠন কৰিছে। হাজাৰ হাজাৰ মুছলমান লোক উচ্ছেদৰ কবলত পৰিছে, হাজাৰ হাজাৰ মুছলমান লোকৰ ওপৰত চলোৱা হৈছে বুলড'জাৰ, অৰ্থাৎ তেওঁলোকৰ ঘৰৰ ওপৰত বুলড'জাৰ চলোৱা হৈছে। এইসকল ভাৰতীয় মুছলমান নহয় নেকি, বা এইসকল মুছলমান ভাৰতীয় নহয় নেকি, এই প্ৰশ্ন উত্থাপন কৰিছে এ বি এম চিৰ নেতাই। সচলত এই হোমকাৰ এ বি এম চিৰ নেতাৰ মুখ্যমন্ত্ৰীৰ আসনত বহি হিমন্ত বিশ্ব শৰ্মাই এণ্টি মুছলিম এজেণ্ডা চলাইছে বুলি মন্তব্য কৰিছে এ বি এম চিৰ নেতাই। তেওঁ কৈছে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুছলমান হিন্দু এইবোৰৰ মাজত পাৰ্থক্য আনিবলৈ চেষ্টা কৰিছে। মুছলমান হোৱাৰ বাবে হিমন্ত চৰকাৰে ঘৰ ভাঙিছে, যিসকল লোকৰ ঘৰ ভাঙিছে স্পষ্ট ৰূপত দেখিবলৈ পোৱা গৈছে যে তেওঁলোক মুছলমান। ৰাজ্যজুৰি হিমন্ত চৰকাৰৰ বিৰুদ্ধে গঢ়ি তোলা হ'ব তীব্ৰ প্ৰতিবাদ। এ বি এম চিয়ে প্ৰতিবাদ গঢ়ি তুলিব, হাজাৰ হাজাৰ লোকক লৈ ৰাজ্যজুৰি প্ৰতিবাদ কৰিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বিৰুদ্ধে। সংবিধান ৰক্ষা কৰিবৰ বাবে অসমৰ প্ৰতিটো ৰাজপথত কৰিব এ বি এম চিয়ে প্ৰতিবাদ, কাৰণ এ বি এম চিৰ নেতাৰ মন্তব্য যে এই যি উচ্ছেদ চলিছে বা বুলড'জাৰ চলিছে সেয়া মুছলমান লোকৰ ঘৰৰ ওপৰত নহয়, সেয়া ভাৰতীয় সংবিধানৰ ওপৰত চলা বুলি তেওঁ মন্তব্য কৰিছে। সচলত এ বি এম চিৰ নেতাৰ বিস্ফোৰক মন্তব্য, সেয়া সচলৰ প্ৰতিবাদৰ দৃশ্য। সচলত শেহতীয়াভাৱে যি উচ্ছেদ চলিছিল বা ৰাজ্যৰ ভিন্ন প্ৰান্তত যি উচ্ছেদ চলিছে সেই সন্দৰ্ভত এনেদৰে প্ৰতিবাদ কৰিবলৈ পোৱা গৈছিল। এ বি এম চিয়ে প্ৰতিবাদ কৰিছিল, এ বি এম চিক সেইটো সময়ত সমৰ্থন আগবঢ়াবৰ বাবে বিভিন্ন অন্য দলৰো নেতাকৰ্মীসকল উপস্থিত আছিল। আৰু সেইটো সময়তে এ বি এম চিৰ নেতাৰ বিস্ফোৰক মন্তব্য যে হিমন্ত বিশ্ব শৰ্মাই চৰকাৰ গঠন কৰাৰ পিছত মুছলমান ল'ৰা ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব পৰা নাই, হৈছে যদি কেৱল আৰু কেৱল মাত্ৰ তেওঁলোক অনাথ হৈছে, এতিয়া ঘৰবিহীনভাৱে তেওঁলোকে মুকলি আকাশৰ তলত বাস কৰিবলগীয়া হৈছে। আৰু প্ৰশ্ন উত্থাপন কৰা হৈছে যে এইসকল লোক, অৰ্থাৎ এই মুছলমানসকল ভাৰতীয় নহয় নেকি? মুখ্যমন্ত্ৰীৰ আসনত বহি হিমন্ত বিশ্ব শৰ্মাই এণ্টি মুছলিম এজেণ্ডা চলাইছে বুলি মন্তব্য কৰিলে এ বি এম চিৰ নেতা টাইছন হুছেইন। আমাৰ ওচৰত মন্তব্য আছে, শুনা গৈছে। ভূমিহীন মানুহখিনিৰ যিখিনি ভঙা জুপি জুপুৰি চৰকাৰে ভাঙি দিব আৰু এ বি এম চি যদি হাত খাবতি বহি থাকিব বুলি চৰকাৰে ভাবিছে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে ভাবিছে, তেনেহ'লে চৰকাৰ কিন্তু মূৰ্খৰ স্বৰ্গত বাস কৰিছে। আমি গোটেই বি টি চিৰ পৰা যদি আজি আমি প্ৰায় সহস্ৰাধিক এ বি এম চি কৰ্মী এই দিছপুৰ চচললৈকে আহি দিল্লীলৈকে গৈ প্ৰতিবাদ কৰিব পাৰিছোঁ, প্ৰয়োজনত সমগ্ৰ অসম জুৰি এ বি এম চিয়ে অসমৰ ভাৰতৰ সংবিধান ৰক্ষাৰ কাৰণে ৰাজপথ উত্তাল কৰিবলৈ প্ৰস্তুত হৈ আছে। আৰু আমাৰ কথা এটা কথা নিশ্চিত, আইনৰ শাসন ধ্বংস কৰি দিবলৈ চৰকাৰে যি চেষ্টা কৰিছে, সংবিধান উচ্ছেদ কৰিবলৈ যি চেষ্টা কৰিছে, এই চেষ্টা কেতিয়াও আমি কাৰ্যকৰী হ'ব নিদিম। ইয়াৰ বিৰুদ্ধে তীব্ৰতকৈ তীব্ৰতৰ গণতান্ত্ৰিক আন্দোলন চলিব। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কয় যেতিয়া মুছলমান ল'ৰা ছোৱালীখিনিক ডাক্তৰ বনাব খোজে, ইঞ্জিনিয়াৰ বনাব খোজে, আমি কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ দিনত অসমৰ মুছলমান ছাত্ৰ ছাত্ৰী ডাক্তৰ ইঞ্জিনিয়াৰ বনোৱা তেখেতে দেখা নাই। আমি কি দেখিছোঁ? আমি দেখিছোঁ যে উচ্ছেদৰ সময়ত অসমৰ মুছলমান ল'ৰা ছোৱালীক হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে অনাথ কৰাই দেখিছোঁ। চিপাঝাৰৰ গৰুখুটি তিনিজনকৈ ব্যক্তিত উচ্ছেদৰ সময়ত গুলিয়াই হত্যা কৰিলে, সেই পৰিয়ালসমূহৰ শিশুসকলক দেখিছোঁ। অসমৰ আজিৰ তাৰিখত বাগবৰ আপোনালোকে বুঢ়া চাপৰি, আজি নগাঁও, শোণিতপুৰ, ঢেকিয়াজুলি, কাৰ্বি আংলং, হোজাই, আজি বিভিন্ন জিলাত হেজাৰ হেজাৰ মুছলমান শিশু আজি মুকলি আকাশৰ তলত উচ্ছেদৰ মুখামুখি হৈ দিন পাৰ কৰিব লগা হৈছে। সেই পৰিয়ালসমূহ কি ভাৰতৰ নাগৰিক নহয়? সেই শিশুসকলৰ ওপৰত কি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অধিকাৰ নাই? আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ভোট দিওঁ নিদিওঁটো ডাঙৰ কথা নহয়, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এজন নিৰ্বাচিত মুখ্যমন্ত্ৰী, আমাৰ আটাইৰে মুখ্যমন্ত্ৰী। কিন্তু অসমৰ মুখ্যমন্ত্ৰীৰ দৰে এখন সন্মানীয় আসনত বহি তেখেতে যি পক্ষপাতমূলক আচৰণ কৰিছে, এণ্টি মুছলিম যি এজেণ্ডা চলাইছে, এই এজেণ্ডাই আচলতে তেখেতৰ মুখ্যমন্ত্ৰীৰ আসনসকলক কিন্তু কলংকিত কৰিছে। এই ব্যৱস্থা তেখেতে বন্ধ কৰক। আমি ভাৰতৰ সংবিধান ৰক্ষাৰ দাবী যি এনেকৈ একত্ৰিত হৈছোঁ, এই সংগ্ৰাম আদি অনন্তিকাললৈ এই অন্যায়ৰ বিৰুদ্ধে ন্যায় প্ৰতিষ্ঠাৰ দাবীত চলি থাকিব।